my channel, Jibon, Zindabad. I'm ready to party today. So, what is it? Samsa. YouTube channel, Jibon, Zindabad. I'm going to go to Delhi. Barit jabba shuar. আজিৰ এই যাত্ৰা অভয়পুৰীলৈ আৰু অভয়পুৰীলৈ যিহেতু যাম তেতিয়ালৈকে আপোনালোকে সংযুক্ত হৈ থাকক ক'ত কি হয় অভয়পুৰীত চাই থাকক তো গাইজ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল জীৱন জিন্দাবাদ ব্লগলৈ আৰু আমি গৈ আছোঁ আজি অভয়পুৰী অভয়পুৰীৰ পৰা যাম গোৱালপাৰা তো গতিকে আপোনালোকে তেতিয়ালৈকে সংযুক্ত হৈ থাকক নেকি আৰু এতিয়া বোলো আমি লেংগি সিঙত চক আৰু বজাৰ চাগে আপোনালোকে দেখিছে চাৰিওফালে চলি আছে বজাৰ সংযুক্ত হৈ থাকক আৰু ইয়াতে কোভিড টেষ্ট কৰিলে তো গতিকে কোভিড টেষ্টত নিগেটিভ আহিল মোৰ আৰু আমাৰ নিগেটিভ আহিল গতিকে আমি গৈ আছোঁ আজি অভয়পুৰী তো আপোনালোকে তেতিয়ালৈকে সবিশেষ চাবৰ বাবে সংযুক্ত হৈ থাকক কি লাগে কেইটাকা আইচক্ৰীম এটাত 5 টকা The next day. যদি অভয়পুৰীৰ পৰা কোনোবাই চাই আছে তেতিয়াহ'লে কমেণ্ট কৰি মোক জনাব আৰু আজি যিহেতু অভয়পুৰীৰ দ্বিতীয়টো দিন তো অভয়পুৰীখন এক্সপ্ল'ৰ কৰি আছোঁ আৰু মোৰ সৈতে আছে ৰাজেশ মামা বৰ্তমান কৰোণাৰ কাৰণে চব মানে ৰেষ্টুৰেণ্ট চব মানে বন্ধ প্ৰায় তো চাওঁ কি কি মানে দেখা পাওঁ আপোনালোকক দেখুৱাব পাৰোঁ তাৰে যত্ন কৰি আছোঁ আপোনালোকে অভয়পুৰীত আহি পেলাই মই ভিডিঅ' কৰিব পৰা নাছিলোঁ প্ৰথম দিনটোত আৰু আজি দ্বিতীয়টো দিনত মোক ৰাজেশে লৈ আহিছিল আৰু আপোনালোকক দেখুৱাম বুলি অভয়পুৰী টাউনলৈ গৈছিলোঁ আৰু চাওক আপোনালোকে অভয়পুৰী টাউনৰ পৰিৱেশ কোভিড মহামাৰীৰ সময়ত বাবে মানুহৰ সমাগম যথেষ্ট কম আৰু কিছুসংখ্যক লোকহে আমি দেখিবলৈ পাইছিলোঁ আৰু ইপিনে চাওঁ যদি আপোনালোকক কওঁ অভয়পুৰীৰ যি পৰিৱেশ সেই পৰিৱেশ সঁচাকৈয়ে বৰ সুন্দৰ পৰিৱেশ আৰু ইয়াৰ যি ৰাস্তা ঘাটবোৰ বিশেষকৈ ৰাস্তা ঘাটবোৰ চাফ চিকুণ দেখিবলৈ পাইছিলোঁ যথেষ্ট চাফ চিকুণ আৰু এইটো হৈছে অভয়পুৰী চিনেমা হল এতিয়া বন্ধ আছে নেকি কৰোণাৰ কোভিডৰ কাৰণে বন্ধ আছে আৰু এইখনেই হৈছে অভয়পুৰী চক ইয়াৰে কেইটামান চিনেমেটিক শ্বট ফ্ৰম অভয়পুৰী